ট্ৰেভেলাৰত যাত্ৰীৰ ৰূপত গুঠন এইবাৰ সুৰং গৰু ব্যৱসায়ীয়ে ব্যৱহাৰ কৰিলে নতুন কৌশল গৰুৰ সুৰং ব্যৱসায়ীয়ে গৰু সৰবৰাহত ব্যৱহাৰ কৰিলে যাত্ৰীবাহী ট্ৰেভেলাৰ এইবাৰ জামগুৰিৰ হাতত আৰক্ষীৰ জালত পৰিল যাত্ৰীবাহী ট্ৰেভেলাৰত সুৰংভাৱে কঢ়িয়াই অনা এঘাৰটাকৈ গৰু আৰক্ষীৰ লোকক নিশা মহতিয়াই নিবলৈ চেষ্টা কৰি জামগুৰি আৰক্ষী থানাৰ পৰা বৰবগীয়া গাঁও দিশত আহি পলায়ন কৰিবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গাড়ীখনক অনুসৰণ কৰি গৰু সৰবৰাহ কৰা AS12AC6908 নম্বৰৰ এইখন ট্ৰেভেলাৰ জব্দ কৰিবলৈ সক্ষম হয় যোৱাকালি মানে আজি তেতিয়া হেৰি হৈ গ'ল বৃহস্পতিবাৰ হ'লগৈ 3 তাৰিখ 2 তাৰিখে ৰাতি 11:06 সংবাদ এটা পালোঁ যে মানে AS12AC6908 নম্বৰৰ ট্ৰেভেলাৰখনত গৰু বুজাই কৰি গহপুৰ দিশৰ পৰা আনি আছে বুলি তেতিয়া আমি লগে লগে নাকা হেৰি লগালোঁ থানামুখতে নাকা লগাই আমাৰ চাই গগৈ তেওঁ আছিল তাৰপিছত আমাৰ পাৰ্টি পূৰা আছে নাকা লগাই থকা অৱস্থাত কেইবাখনো গাড়ী তেনেকৈ আমি চাই আছোঁ আৰু ফাৰ্ষ্ট টাইম এইখন গাড়ী যেতিয়া আহিল এখন গাড়ী কিছু দূৰতে আমাৰ নাকা দেখা পাই পেলাই শ্ল' কৰিলে শ্ল' কৰোঁতে সন্দেহ হ'ল সন্দেহ হওঁতে আমি আৰু ট্ৰাক এখন ৰখাই দিলে তেওঁলোকে ৰখাই দিয়াৰ পিছতে গাড়ীখন আগুৱাই আহিল আগুৱাই আহি তাৰমানে অলপ স্পেচ আছিল ছাইডেদি বাওঁফালৰ পৰা তেওঁলোকে কাটি পেলাই আমাৰ গগৈ তাতে থিয় আছিল গগৈক মহতিয়াব চেষ্টা কৰাৰ নিচিনাকৈ আগুৱাই লৈ আহোঁতে গগৈ জাপ মাৰি দিলে জাপ মাৰি দিওঁতে গাড়ীখন তাৰপৰা আগুৱাই আমাৰ নাকা চিং ক্ৰছ কৰিলে ক্ৰছ কৰাৰ লগে লগে আমাৰ গাড়ীখন তাতে লগাই থোৱা আছিল লগে লগে গাড়ীত উঠি পেলাই খেদি অহা হ'ল খেদি অহাতে তেওঁলোকে চিধাকৈ নগৈ এইফালে জামুগুৰি ভিতৰলৈ বজাৰৰ ভিতৰলৈ সোমাই দিলে 2 কিলোমিটাৰ হয় প্ৰায় ধৰক থানাৰ পৰা 2 কিলোমিটাৰ হ'ব সোমাই দিয়াৰ পিছতে এইখিনিলৈকে আগবাঢ়ি পিছে পিছে আমাৰ গাড়ীখন আছে এইখিনিতে গাড়ীখন ৰখাই পেলাই যিজন দুজন ব্যক্তি আছিল চালক আৰু এজন আৰু এজন মানুহ আছিল তেওঁলোক পলাই দিলে তাৰপিছত আমি যেতিয়া গাড়ীখন চালোঁ ভিতৰত ৰখোৱা দেখা পাই ভিতৰত দেখিছোঁ 11টা গৰু বান্ধি থোৱা আছে তাত কোনো ছিট নাই গৰু 11টা ছিট সম্পূৰ্ণ ছিট নাই গৰুকেইটা থিয় হৈ আছে এটা গৰু বহি আছে বাকীকেইটা গোটেই গৰু বান্ধা আছে পুলিচৰ মানুহ মানে আচলতে খুন্দিয়াই দিলে আজি মানে এক্সিডেণ্ট হয় হয় যদি তেওঁ জাপ নামাৰিলে হয় আমাৰ গগৈ জাপ নামাৰিলে খুন্দিয়াই দিলে হয় মাৰি দিলে হয় আৰু এইটো চোৰাং ব্যৱসায়ী হ'ব গৰুৰ চোৰাং ব্যৱসায়ী এইটো কৌশল এটা অৱলম্বন কৰিছে ট্ৰেভেলাৰত হয় ট্ৰেভেলাৰত লৈ আহিছে মানুহ নাই আৰু পৰ্দা গোটেইখিনি লগোৱা আছিল গাড়ীখনৰ পৰ্দা গোটেই লগোৱা আছে আৰু গাড়ীৰ ভিতৰত ফেন লগাই দিয়া আছে তেনেকুৱা কৌশল অৱলম্বন কৰিছে নিশ্চয় গৰুৰ চোৰাং ব্যৱসায় হ'ব অবৈধ চোৰাং ব্যৱসায় GNRC বুলি লিখা আছে হয় গাড়ীখনত GNRC বুলি লিখা আছে ছাইডত যিটো নম্বৰ আছে তেখেতলৈ ফোন মাৰিলোঁ কিন্তু ফোনটো ধৰা নাই গোপন সূত্ৰৰ পম খেদি আৰক্ষীয়ে নিশা পহৰা দি থকা অৱস্থাত উদ্ধাৰ কৰা মুহূৰ্তত গাড়ীখনৰ চালক আৰু হেণ্ডিমেন পলাই সাৰিবলৈ সক্ষম হয় যদিও চোৰাং গৰু সৰবৰাহকাৰী ব্যৱসায়ীয়ে এইদৰে নতুন কৌশল অৱলম্বন কৰা ঘটনাই সমগ্ৰ অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি কৰাৰ লগতে আৰক্ষী প্ৰশাসনকো ভবাই তুলিবলৈ সক্ষম হৈছে জামগুৰি হাতৰ পৰা নৱজিত ভূঞাৰ ৰিপৰ্ট সংবাদ পহৰী।